নমস্কার জানাইছো বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক নিশ্চয় ভালেই আছে, ভালে থাকক, নতুন নতুন সপোন দেখক, সেই সপোন বাস্তৱত পৰিণত হওক। মই আপোনালোকক এটা ভিডিঅ'ৰ পৰা ভিডিঅ' দিব পৰা নাই, ভাবিছোঁ মই এখন দখৰকৈ দোকান চলাওঁ, সময় নাপাওঁ ভিডিঅ' দিবলৈ, ভাবিছোঁ কি দোকানৰ ওপৰতে এটা ভিডিঅ' বনাওঁ নেকি। এয়া দোকানত আটা শেষ হৈছে, ইফালে ডিমো শেষ হ'ব ৰ'ল, পইচাও কম আছে, কিবা কৰি মিলাওঁ দোকানখন। এয়া ইফালে আপোনাৰ ইফালে চাপৰো শেষ হৈছে, চাপৰো আনিব লাগিব। এয়া পেট্ৰল অলপ বিকোঁ, পেট্ৰল বটল খালী হৈছে, একেবাৰে নাই, এনেকৈ অলপমান ৰাখি থওঁ, নাই বেছিকৈ নানো, 5 লিটাৰে আনো, এই গেলামটো ল'লোঁ, এই 5 লিটাৰে আনো। এয়া মোৰ বুলেটখন, বুলেট নহয় দিয়ক, এইখন ছুপাৰ স্প্লেণ্ডাৰ হয়। এতিয়া আমি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আহি পালোঁ, আপোনাৰ ছাৰ ঘাই যথেষ্ট ভিৰ। এতিয়া আমি যাম কেক দেখুৱাবলৈ আপোনালোকক, চাওক বঢ়িয়া ধুনীয়া ধুনীয়া কেক, আপোনালোকেও ইয়াৰ পৰা নিব পাৰে, আপোনাৰ বাৰ্থডে উপলক্ষে ইয়াৰ পৰা কেক নিব পাৰে, বেছি দাম নহয়, 1.5 কিলো ওজনত 300 টকা এটা ল'ব, আহিব পাৰে আপোনালোকে ইয়াৰ পৰা নিব পাৰে। আমি অলপ পিছত বিজয়নগৰ আৰক্ষী চকী পাম, এয়া চাওক বিজয়নগৰ আৰক্ষী চকীটো কৈছিলে, প্ৰথমতে মোৰ দোকানত পেট্ৰল শেষ হৈছে, পেট্ৰল ল'ব লাগিব, আমি পেট্ৰল ল'ব আহিলোঁ পেট্ৰল ডিপুত, এয়া পেট্ৰল ল'লোঁ 5 লিটাৰ, এয়া গাড়ীখনত আলাই ল'লোঁ, এয়া আমি আলাই লৈ এইবাৰ আমি যাম আগত বজাৰ কৰিবলৈ, বহুত মাল ল'ব আছে কৈছিলোঁ নহয়। এয়া আমি বিজয়নগৰৰ মাছভাগ আহি পালোঁ, এয়া চাওক গাড়ী যথেষ্ট দূৰ গৈ আমি ডিছপ'জেল দোকান সোমাম, তাত আমি ডিছপ'জেল ল'ম, ডিছপ'জেলৰ দোকান আহি পালোঁ। এয়া আমাৰ পবিত্ৰ সুৰা, ইয়াত সকলো ধৰণৰ ডিছপ'জেল সামগ্ৰী পোৱা যায়, আপোনালোকো আহিব পাৰে, বিয়া বাৰু উপলক্ষে বিজয়নগৰৰ মাছ বজাৰৰ সন্মুখতে হয়, বেছি দাম নধৰে, কম দাম ধৰে, আপোনালোকে আহক, কম দামত লৈ যাওঁ ইয়াৰ পৰা। আৰু ৰ'ব ৰ'ব, আমি কণীও লওঁ, ডিছপ'জেলৰ লগত কণীও বিক্ৰী কৰে, আমি এইবাৰ কণী লওঁ। এয়া অলপ অলপ বাতি আৰু থাল লৈছোঁ, বেছি এই অলপ অলপ লৈছোঁ, এয়া বাতি, এয়া 14 নম্বৰ থাল, অলপ কম কমকৈ লৈছোঁ, বেছি লোৱা নাই, কম পইচা, সৰু দোকান, কি কৰিবা, অলপ অলপকৈ চলাওঁ দোকানখন। এয়া আমি দোকানীজনক পইচা দিম, কটাৰীবিলাক থোপ কৰি ডিমাৰ ওপৰতে ৰাখিলোঁ, এয়া আমি ডিমাৰ কাৰ্টনটোৰ ওপৰত থৈ দিলোঁ, এতিয়া আমি মালিকক পইচা দিম। এই আমি ডিমাৰ কাৰ্টনৰ গাড়ীখনৰ ওপৰত ভালদৰে বান্ধি দিলোঁ। এই আমি এইবাৰ মাস্কৰ দোকানত সোমালোঁ, আমি এইবাৰ মাস্ক ল'ম, ইয়াৰ নেইল পলিচো লওঁ। এয়া চাওক আমূল ৰজা আৰু ষ্টিং, এয়া হ'ল ORS, আমি আজি নলওঁ ORS আৰু আমূল ৰজা, আছে দোকানত, এয়া আমি ল'ম মল আৰু চাপৰ, ইয়াৰ পৰা আমি মল আৰু চাপৰ লওঁ, আৰু অলপ চাউলো লওঁ। ল'লোঁ পূৰা ভালদৰে বান্ধিব যাতে ক'তো পৰিব নোৱাৰে। এতিয়া মই মোৰ বুলেটখনেৰে বস্তুবোৰ লৈ মোৰ দোকানলৈ গৈ আছোঁ, আহক আপোনালোকো মোৰ লগে লগে আহক, মোৰ দোকানলৈ আহক তোমাৰ আপোনালোক। বহুত কষ্ট হয় দিয়ক, গাড়ীখনত বহুত কষ্ট হয়, কি কৰিব উপায় নাই, আহি আহি ইয়াত মই ৰখিলোঁ, ভাগৰ লাগিছে, বহুত টান হয় টানিবলৈ বস্তুবোৰ। আপোনালোকে দেখিছে অলপ আগতে ৰাস্তাটো দেখিছে, বাওঁফালৰ ৰাস্তাটো সেইফালেদি মোৰ দোকান পোৱা যাব, অলপ দূৰ যোৱাৰ পিছতে মোৰ দোকান যাই পাম, আপোনালোকৰ লগে লগে মোৰ লগে লগে আহিব পাৰে, আহক মোৰ লগে লগে আহক। এই বিজয়নগৰ মালতে বহুত কষ্ট, উপায় নাই, দুখীয়া মানুহ, 2 টকা বাঢ়ে বাচিলেও, বাচা ঠেলা ভাড়া, গাড়ী ভাড়া, কিবা কৰি মিলাওঁ আৰু, বেছিকৈ মাল হ'লে দেওঁ, বেটাৰী গাড়ী নিদিওঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট কৰিব, খবৰ বাবে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ধৰিব, কিহেত আন এটা ভিডিঅ'ত আপোনালোকক লগ পাম, ধন্যবাদ, জয় আই অসম।